আজি আপনার চ্যানেলর দ্বারা মই জানিব বিচাৰিছো যে বা জনাব বিচাৰিছো যে যোৱা আবেলি 5:30 বজাত কোকৰাঝাৰ এছ পি আৰু এডিচনেল এছ পি এৰ ক্লোজ অৰ্ডাৰ মোৰ দুজন পি এছ অক উঠাই লৈ গৈছে। তো তাৰ মাজত কি পলিচি আছে আমি জানিব পোৱা নাই, জাপাৰা নাই। নিশ্চয় ইয়াত কিবা পলিটিকেল ষড়যন্ত্ৰ আছে বুলি মই ধৰি লৈছো, যিহেতু বহুত দিনৰ পৰা কোকৰাঝাৰ এছ পিয়ে মোক মাতি পেলাই পাৰ্চনেল ট্ৰিপ দিছে। তো সেইটোৰ কাৰণে মই ভাবোঁ যে ইয়াত কিবা ষড়যন্ত্ৰ আছে। তো মই এজন শান্তি চুক্তিকাৰী, আই লাভ পিচ, মই শান্তিক ভাল পাওঁ, শান্তিক সন্মান দি পেলাই মই পিচ একৰ্ডো কৰিলে। So I signed in the peace accord. So I believe peace. So everybody should live in peace. So মই বিচাৰোঁ সকলোৱে শান্তি জীয়াই থাকিব বিচাৰে। তো মই শান্তি বা ৰাইজৰ সপোনত মই ওলাই আহি পেলাই মই পিচ একৰ্ড কৰিলে। তো আই লাভ পিচ এণ্ড উই ৱান্ট টু লিভ ইন পিচ।